সলনি হব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ঠিকনা। বৰ্তমানৰ ঠিকনাৰ পৰিৱৰ্তে নতুন ঠিকনা পাব গুৱাহাটী উচ্চ ন্যায়ালয়। অৱশেষত ৰাজ্য চৰকাৰৰ ওচৰত সেৱা মানিলে গুৱাহাটী উকিল সন্থাই। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্থান পৰিৱৰ্তনক লৈ গুৱাহাটী উকিল সন্থাই দীৰ্ঘদিনে সাব্যস্ত কৰি আহিছিল প্ৰতিবাদ। পিছে উকিল সন্থাৰ বহু প্ৰতিবাদ আন্দোলনৰ পিছতো সলনি নহ'ল ৰাজ্য চৰকাৰৰ স্থিতি। বিপৰীতে ৰাজ্য চৰকাৰৰ নিজৰ স্থিতি বাহাল ৰাখি চৰকাৰে নিৰ্ধাৰিত স্থানতে নিৰ্মাণ কৰিব ন্যায়িক চহৰ। মঙলবাৰে অসম বিধানসভাত বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই কৰা এক প্ৰশ্নৰ উত্তৰত এই কথা প্ৰকাশ কৰে ৰাজ্য চৰকাৰে। আমিনগাঁৱত স্থাপন হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়। বৰ্তমানৰ উচ্চ ন্যায়ালয়ৰ পৰিসীমা যথেষ্ট সীমিত, সেয়েহে এনে পৰিসীমাৰ ভিতৰত নতুন নিৰ্মাণ সম্ভৱ নহয়। সেয়ে বৰ্তমানৰ স্থানৰ পৰিৱৰ্তন কৰি নতুন স্থানত নিৰ্মাণ উচ্চ ন্যায়ালয় ভৱন। আমিনগাঁৱত নিৰ্মাণ হ'বলগীয়া উচ্চ ন্যায়ালয়ৰ ভৱনত থাকিব বহু অত্যাধুনিক সা সুবিধা। ইয়াৰ ভিতৰত হ'ব অধিবক্তাসকলৰ কক্ষ, পুথিভঁৰাল, পাৰ্কিং আৰু অন্যান্য সা সুবিধা। এতিয়া মাথোন অপেক্ষা নিৰ্মাণ কাৰ্যলৈ। কেতিয়া আৰম্ভ হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন ঠিকনাত নিৰ্মাণ কাৰ্য? বলেন ভট্টাচাৰ্য আৰু বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।